Hello, বন্ধুসকল আপোনালোকে চাই আছে এডুকেটর প্লাস আৰু মই ফাৰুক স্বাগতম জনাইছো আজিৰ ভিডিঅটোলৈ বন্ধুসকল ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটি গুৰুত্বপূৰ্ণ খবৰ আহিছে ভিডিঅটোত আজি জনোৱা হ'ব আসাম হায়াৰ সেকেণ্ডাৰী এডুকেচন কাউন্সিলৰ বামুনী মৈদান গুৱাহাটী 21ৰ ফলৰ পৰা এটি গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আহিছে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে যি নটিফিকেশ্যনটো আহিছে 7/5/2021 তাৰিখে ইয়াত কি কোৱা হৈছে ইট ইজ ফৰ ইনফৰমেশ্যন অফ অল কনচাৰ্ণ দেট ডিউ টু prevailing COVID-19 pandemic situation, the higher secondary first year examination 2021 schedule to be held from 4/5/2021, which was postponed, has now been cancelled, and all the students who have filed up online application for the same are hereby declared to have been promoted to the higher secondary second year class for academic season 2021-2022. So, a notification to AHSEC controller of examination higher secondary education counselor follow for Pankaj Borthakur follow for diya hoise. The notification to Zoriote ekhini kotha sposto koi bujhai dibo bisora hoise jaba ekhini sposto kori dise jay. হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ যিখিনি ছাত্ৰ ছাত্ৰী আছিল তেখেতসকলৰ কাৰণে যি এক্সাম পতা হৈছিল এই মে মাহৰ 4 তাৰিখত যি এক্সামটো ইতিমধ্যে পষ্টপন কৰি দিয়া হৈছে আৰু সেই এক্সামটো পুনৰাই আৰু নহয় এই নটিফিকেশ্যনৰ জৰিয়তে এইটোৱে কোৱা হৈছে এক্সামটো কেনচেল কৰি দিয়া হৈছে প্ৰথমতে কৰা হৈছিল পষ্টপন আৰু এইবাৰ কেনচেল কৰি দিয়া হৈছে আৰু ছাত্ৰ ছাত্ৰীসকলক কি কৰা হৈছে প্ৰমোশ্যন দিয়া হৈছে ছেকেণ্ড ইয়াৰ লৈ অৰ্থাৎ হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ কোনো এক্সাম নহয় এইবাৰ হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰত প্ৰমোট কৰি দিয়া হ'ব ছাত্ৰ ছাত্ৰীসকলক তো এই সৰু এটা ইনফৰ্মেশ্যন এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ মাজলৈ প্ৰভাইড কৰা হ'ল যিমান পাৰে বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিব আৰু আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত নিশ্চয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব সেইকথা সুস্থ থাকক সবল থাকক সদায় এডুকেটৰ প্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ